slice kori loisu aru juluke duta loisu ekini kati lom aru ada nohoru paste kori loisu heya 3 tablespoon aru ifale bilahi eta kati loisu dhuniya pat loisu dhuniya 1 bunch ahoja bole aru kasuri miti 3 tablespoon aru dry masala loisu moi nimok aru nimok apunaloke taste mote lobo haludi loisu 1.5 tablespoon aru jirar guri 2 tablespoon dhuniya guri 2 tablespoon jolukar guri 1 teaspoon aru garam masala loisu garam masalar bitor ilachi loisu 4ta dalchini loisu 2ta stick aru long loisu 4ta stick aru mitha tel lagibo mangkho khini banabole moi 7 tablespoon mitha tel lom eti ahoksu ami banabole start koru লগে লগে মই গুটা গৰম মছলাখিনি দি দিলো এতিয়া অলপ ভাজি যোৱাৰ পিছত পিয়াজখিনি দিম এতিয়া মই পিয়াজখিনি দিম আৰু ভালকৈ ভাজিব লাগিব ৰঙটো আগতে এতিয়া মই আদা নহৰু পিয়াজখিনি দি দিলো আৰু এতিয়া গুটিখিনি ভালকৈ ভাজিব লাগিব আমার জলকিয়াখিনিও দি দিল আর গোটেখিনি ভাল করে ভাজিব লাগিব যেতালে অয়েলটো সেপারেট নহয় এতিয়া পিঁয়াজখিনি রঙা হওঁতে মই বিলাহীটো দিল আর এতিয়া গোটেখিনি ভাল করে ভাজিব লাগিব যেতালে তেলখিনি সেপারেট নহয় ধুনিয়া করে ভাল করে ভাজিব লাগিব গোটেখিনি ভাজা হওয়ার পিছত মই মাটনখিনি দি দিলোঁ আৰু এতিয়া ভাল কৰি লৰাব লাগিব আৰু ভাজিব লাগিব ফ্লেমটো হাইয়ে থাকিব কমাব নালাগে ফ্লেমটো এতিয়া মই ড্ৰাই মছলাখিনি দিলোঁ নিমখ হালধি জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি জলকীয়াৰ গুড়ি আৰু ভাল কৰি লৰাব লাগিব 5-6 মিনিটমান আমি ভাল কৰি লৰাব লাগিব মাংসখিনি যাতে মছলাখিনি মিলি যায় মাংসৰ লগত ফ্লেমটো কমাই মই এখন ঢাকন দি দিলোঁ যাতে গোটেইখিনি ধুনীয়াকৈ সিজিও থাকে আৰু এইফালে মছলাখিনিও মিলি যায় মাংস কেইদিনমান পিছত মই কচুৰি মিঠিখিনি হাতেদি ক্ৰাছ কৰি মাংসত দি দিম এতিয়া আকৌ লৰাব লাগিব দেখিছেনে কালাৰটো বৰ ধুনীয়া হৈ আহিছে ইয়াতে মই পানী নিদিওঁ অলপমান ড্ৰাই কৰি বনাম এই মাংসটো ৰুটিৰ লগতে ভাল লাগে খাই এতিয়া আকৌ ঢাকনখন দি ফ্লেমটো কমাই অলপমান আকৌ সিজিব দি থাকোঁ 10 মিনিটমান পিছত মই ঢাকনখন গুচাই দিলোঁ আৰু এবাৰ ভালকৈ লৰাই মই দৈখিনি দি দিম এতিয়া তেলখিনি ধুনীয়াকৈ চেপাৰেট হৈছে আমি দৈ দিব পৰা হৈছোঁ এতিয়া ভাল কৰি লৰাই ল'ব লাগিব এতিয়া আমি এইখিনি প্ৰেছাৰত দি দিম যিহেতু মাটনটো পটককৈ নিসিজে আৰু শ্বিলঙত আৰু বেছি নিসিজে কাৰণ কি হাই অল্টিটিউড সেইবাবে মাটনখিনি মই এতিয়া প্ৰেছাৰত দি দিম প্ৰেছাৰত সিজিলে আৰু হৈ যাব মাটনখিনি লৰাই দিলোঁ মাটনখিনি আৰু এতিয়া মই প্ৰেছাৰত ট্ৰেঞ্চফাৰ কৰি দিম মাটনখিনি মাটন কাৰীখিনি প্ৰেছাৰ কুকাৰত ট্ৰেঞ্চফাৰ কৰি দিলোঁ আৰু এটা হৈছে লাহাৰ পিছত ফ্লেমটো কমাই 20 মিনিটমান সিজিব দিম আৰু সিজাৰ পিছত ফ্লেমটো বন্ধ কৰি দিম এতিয়া চাওক মোৰ মাটন কাৰীটো হৈ গ'ল একদম ডাঠ কৰিয়ে বনাইছোঁ অলপমান পানী ব্যৱহাৰ কৰা নাই এই মাংসটো ৰুটিৰ লগত খুব ভাল লাগে আপোনালোকে নিশ্চয় ট্ৰাই কৰিব আৰু মোক জনাব কেনেকুৱা পালে আশা কৰোঁ আপোনালোকে ভাল পালে যদি ভাল পাইছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আপোনালোকে শ্বেয়াৰ কৰিব ফেচবুক হোৱাটছআপ তেনেকৈ শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ